Hello everyone, good morning. My name is Anna TV. Hello, hello. Kaise ho? Welcome to the show. Welcome to kitchen. Our kitchen or bread. Our radipato start. Hello, hello. Hello. Gapat hoy azori hoy. I mean, our house is very basic. Warm. Very warm. Like this, I am saying. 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 Necessarily, zito hawa pa, bota pa, heto nisna ketyo hoboy no ayano hoy jano. Tothapi tu imane gorom hoy, thaki bon wara koi gorom hoy. Gordo. Aro etia kitchen or price start koi su, bonao bolii bhabi su, bhat khua zito bhotwa hoy, ki bata to rati pa bonao hoy, lagi bon hoy jano. Ami okhomiya manu, aro ami tini moy, bikhay koi moy aro mistere tini hazi bhat khua razoko tena koi kono kono diode, taku dim aro tar mane bhukloga homoy hoyse. এতিয়া কেভাবে লড়া লড়িকে আহিছো বনাবৰ বাবে আৰু মায়ে খাই দুহাজি মায়ে বৰ বেছি না খায় বাৰু নিজে কৈ খাও ৰাজক তেনে কৈ দিও মাঝে মাঝে গাখীৰ ফলমূল দিও ৰাতিপুৱা হি হৈ উঠি তাক ফলমূলে খাও কেতিয়াবা কণী এটা বইল কৰি দিও লোকেল থাকিলে লোকেল দিও বৰমায়েকে দি পঠিয়াছিলে কণী তেনে কৈ কালি দিলো আজি দিয়া নাই দেই তাৰ পাছত আমাৰ তলৰ জি গৰাকী আমাৰ ওনাৰ হয় মানে ভাড়া ঘৰ তেও দি পঠালে ৰাজৰ বাবে দুটা তেনেকে মানে লোকেল কণী পালে তাক মাঝে মাঝে দিও কেতিয়াবা কি হয় আমি খাই থাকিলে বা ভাতৰ লগত একো নহলে খাবলে ইচ্ছা নকৰিলে তেতিয়াও তাক কণী এটা দিও যেটো মানে বগা অংশ হেতুৱে দিও কুহুমটো নিদিও বাৰু আৰু এতিয়া মই খানা বনাই লওঁ তাৰ পাছত আপোনালোকক লগ পাই আছো কাৰণ ৰাজৰ ভোক লাগিছে অকণমান পেনপেনাই আছে গাখীৰ অনা হ'ল তাক গাখীৰ অকণমান দি মই ভাত বহাই দিওঁ বুলি ভাবিছোঁ তেতিয়াহ'লে পাছত লগ পাই আছো এয়া আমাৰ ৰাজ এটো আমাৰ ৰাজ হয় আৰু ৰাজে এতিয়া টুপু কৰিব টুপনি ধৰিছে খাবই আমি আজৰি হলো মামান খালা নে খালে পাপা কোন পি গল ও টুপনি ধৰিছে হাই কৈ দিছ নে এবাৰ এবাৰ হাই কৈ দি নকুৱা অ হাই গুড বয় আমাৰ ৰাজে হাই কৈছে আৰু এতিয়া তাক কোৱালো মিছ তাৰ পাছত হা কিমিছ কিমিছ Kimis? Kimis? Buzina pound? To my baka zigali? Azikali de bakaway, de hey, kotakoy marazi. Bohut kotakoy, honey, buzina pound, halikizani ha. Messin to miss. Messin me. Ki. Tapasada kiki quat me? Miss. Oh, azimis, not on keta hikise. Miss Kimis and Ami, Kakor Bogoraki Hurole, Aru Zeto as a CBC result, this is Kobor Korubulia Hilo, Tanukor Loratu, Dislarku, Hundor Pape Pascrise, 93% Passe, Aru Palaga Matic Bulicole, Halagan Hosan, Aru Egoraki, who is a Bohokot Graki. Medical result Bulicole, Bohoteta, Balogam Hutton Hosano, Aru Ea, Bo Loratu, E 93% Loy Pascrise, Aru Bohut Bessi Balagile. Oh, Hutorama. Dog, mamma, oh, no, sir. Guluda got like a book of pocket. Dog, my hand, and oh, honey. Guluda got like a book. Hey, Mohale. বহুতৰ ঘৰৰ পৰা আহিলো আহি লৈ সাতা খাজৰি হলো আৰু মিষ্টাৰে লৈ আনিছিল কনমান লোকেল চিকেন তাকে বনাও বুলি ভাবিলো একেবাৰে ইজি প্ৰসেছত কাৰণ আজি বৰ বেছি মন যোৱা নাই বনাবলৈ সেভাবে ভাবিলো ঝটপট কনমান বনাই দিও কুকাৰতে আৰু এফালে চিকেনখিনি আছে হেয়া লোকেল চিকেন ৰাজৰ বাবে অনা হয় ৰাজৰ বাবে মানে কি আজিকালি বয়লা প্ৰায় খাবলৈ এৰিছো আলহী আহিলে কেতিয়াবা অনা হয় দেই এটা কুকাৰ পাতি ললো ইয়াতে কনমান মিঠাতেল দিলো আন্দাজ মতে মিঠাতেল দি দিলো আৰু এখিনি লৈছো এয়া পিয়াজ লৈছো ৰসুন আদা পিচি লৈছো এফালে মেথি গুটি লৈছো জিৰা গুটি লৈছো আৰু নৰসিংহ পাত লৈছো এখিলা তেজপাত লৈছো আৰু সকলোখিনি গৰম হোৱাৰ পাছত ইয়াতে একেলগে ঢালি দিছো দেই যেতিয়া মন নাযায় বনাবলৈ তেতিয়া এনেকৈ বনোৱা হয় বা বনাই দিওঁ প্ৰায় বনাওঁ মই এনেকৈ আৰু এইখিনি মই আজি আচলতে আগতে আপোনালোকক বেলেগ ধৰণে শ্বেয়াৰ কৰি আছিলোঁ আজি এনেকৈ শ্বেয়াৰ কৰিছোঁ যদি মন যায় এনেকৈ খাব পাৰিব মানে যেতিয়া সময়ৰ অভাৱ হয় বৰ জটপট হয় তেতিয়া এনেকৈ বনাই খাব পাৰিব নিশ্চয় সকলোৱে জানে তথাপিতো মই শ্বেয়াৰ কৰিছোঁ ইয়াতে দিছোঁ বিলাহী এটা আৰু এইখিনি মই ৰঙচুৱাকৈ ভাজি ল'ম গৃহিণী হ'লো বুলি কিমাননো বনাম নহয় জানো কেতিয়াবা এলাহো লাগে কোনোবাই বনোৱা খাবলৈও মন যায় আৰু তথাপিতো উপায় নাই এতিয়া মা আছে যিহেতু মায়ে মাজে মাজে বনাই দিয়ে নবনোৱা নহয়
আৰু ইয়াতে দিছো নিমক অলপমান আন্দাজ মতে হালধি নৰসিংহ পাতৰিলে বহুত বেছি ধুনিয়া এটা গোন্ধ আহে আৰু সেইবাবে মই প্ৰায় থাকিলে দিয়ে দিওঁ যেতিয়া অনা হয় বা ঘৰলৈ গ'লে লৈ অনা হয় তেতিয়া এনেদৰে মই অকল মাংসত বুলিয়ে নহয় যিকোনো চব্জি বনালে এনেকৈ দিওঁ বা চিৰা ভাজিলে অলপমান নৰসিংহ নৰসিংহটো আচলতে আমি খাবই লাগে বহুত বেছি ইয়াৰ ঔষধি গুণ আছে কেতিয়াবা মই কম বাৰু ভিডিঅ'বিলাকত আৰু এইখিনি মোৰ প্ৰায় ৰঙচুৱা বৰণ পৰিছে ইয়াতে যিখিনি চিকেন আছিল লোকেল চিকেন ইয়াতে দি দিছোঁ গোটেইখিনি বনোৱা নাই অহাকালিলৈ অলপমান বনাবৰ বাবে থৈ দিছোঁ আৰু যিহেতু ৰাতি ৰাজকোঁৱৰকৈ ৰাতি মাংসটো নিদিওঁ অকণমান কেতিয়াবা আমি খাই থাকিলে এগৰামান খুৱাই দিওঁ কিন্তু বৰ বেছি নিদিওঁ সেইবাবে তাৰ বাবে অলপমান ৰাখি থৈছোঁ যিহেতু দিনত খালে হজম ভালকৈ হজম হয় সেইবাবে দিনতে দিওঁ মাংসটো এইখিনি ভালকৈ ভাজি ভাজি মই ৰঙচুৱা বৰণ পৰিব দিম তাৰপাছতহে আলু ব্যৱহাৰ কৰিম আজিকালি বজাৰত যিহে জুই চাই দাম খাবলৈও ভয় লগা নিচিনা হৈছে গৈছিলোঁ বজাৰলৈ যোৱাকালি বজাৰ গৈছিলোঁ আৰু আহোঁতে হাতত পইচা নেকি হ'ল নাজানো বজাৰত যে ইমান বস্তু দাম আনকালে মিষ্টাৰে আনি থাকে এইবাৰ মই গ'লোঁ বৰ বেছি নিয়া নাছিলোঁ বাৰু হাতত 500 মানহে লৈ গৈছিলোঁ আৰু আহোঁতে যিকেইটা বস্তু ল'ম বুলি ভাবি আছিলোঁ সেইকেইটা বস্তু থাকি আহিলে তাৰপাছত পাছবেলা সময়ত গৈ মিষ্টাৰে আকৌ আনিছেগৈ তেনেকুৱা হ'ল আৰু ইয়াতে মাংসতে মই দি দিলোঁ আলু আৰু অমিতা কৈছিলোঁ যে অমিতা দিম বুলি অমিতাখিনি দি দিলোঁ ধুনীয়াকৈ ভজাৰ পাছতহে মই আলু আৰু অমিতাখিনি দিছোঁ তাৰপাছত আৰু অকণমান সময় ভাজি মই ইয়াতে ব্যৱহাৰ কৰিম পানী অকণমান সময় মই ভাজি ল'ম এতিয়া ভালকৈ মই লৰাই লৰাই ভাজি ল'লোঁ আৰু এতিয়া চাওক তেলখিনি ধুনীয়াকৈ এৰিবলৈ ষ্টাৰ্ট কৰিছে ইয়াতে দিম উতলা গৰম পানী উতলা গৰম পানী দিলে যিকোনো চব্জি খাই ভাল লাগে নহয় জানো সেইবাবে মই গৰম পানী উতলাই ৰাখিছিলোঁ আৰু ইয়াতে দি দিলোঁ গৰম পানী আৰু এতিয়া পানীখিনি আন্দাজমতে দি মই 3টা চিটি আহিব দিম 2টা নহয় দেই 3টা আপোনালোকে ইচ্ছা কৰিলে 2টাও দিব পাৰে মই কিন্তু 3টা চিটি আহিব দিম ভালকৈ সিজিবৰ বাবে আৰু এইফালে মোৰ এয়া ঢাকা আৰু এতিয়া ইমানেই গৰম উঠিছে কাপোৰ চেঞ্জ কৰি ল'লোঁ ৰাজৰ উৎপাতটো গৰম উঠিছে এইফালেতো গৰমটো আছে তাৰো ইমান উৎপাত তাৰ লগত লাগি থাকোঁতে বহুত বেছি ভাগৰ লাগি যায় আৰু মোৰতো অকণমান অকণমান বিষাই আছে আৰু এইফালে দেখাই দিছোঁ মোৰ চিকেনখিনি ৰেডি হৈ গ'ল এয়া চাওক কোনেও নকয় এনেদৰে যে মই বনাইছিলোঁ ঝটপট খানা বুলি আৰু ভালো লাগে হেলডিও হয় আপোনালোকে এনেদৰে খাব পাৰে আৰু একেবাৰে কম সময়ত বনাব পাৰি যিহেতু কেৰাহীত বনালে অকণমান টাইম লাগে আৰু এনেকৈ বনালে একেবাৰে টাইমটো কম লাগে আৰু মোৰ ভিডিঅ'টো ইমানেই আছিল আপোনালোকে শেষলৈকে চোৱাৰ বাবে অশেষ ধন্যবাদ সকলোকে